কলিয়াপৰত ইটাভাটাৰ প্ৰদূষণে লৈছে ভয়াবহ ৰূপ। ইটাভাটাৰ পৰা নিৰ্গত ধোঁৱাই ছানিছে কলিয়াপৰৰ বৃহৎ এলেকাৰ আকাশপথ। প্ৰদূষণৰ কবলত পৰি বিভিন্ন ৰোগত আক্ৰান্ত হৈছে কণকণ শিশুসকল। যাৰ পৰিপ্ৰেক্ষিতত কলিয়াপৰৰ ৰৌমাৰী প্ৰাথমিক বিদ্যালয়ৰ অধিকাংশ ছাত্ৰ-ছাত্ৰীয়ে উপস্থিত থাকিব পৰা নাই বিদ্যালয়ত। বায়ু প্ৰদূষণৰ ফলত শ্বাস-প্ৰশ্বাসজনিত ৰোগ, বিভিন্ন ছালৰ ৰোগে দেখা দিছে ছাত্ৰ-ছাত্ৰীসকলৰ। কলিয়াপৰত যধে মধে স্থাপন হোৱা 47টা ইটাভাটাই মনা নাই প্ৰদূষণ নিয়ন্ত্ৰণৰ চৰকাৰী বিধি, যাৰ পৰিপ্ৰেক্ষিতত বায়ু প্ৰদূষণৰ ফলত বিপৰ্যস্ত হৈ পৰিছে জনজীৱন। আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক তপন শইকীয়াৰ এক প্ৰতিবেদন আগবঢ়াইছো। হয়, কলিয়াপুৰত কাঠফুলাৰ দৰে গঢ়ি উঠা ইটাভাটাসমূহৰ ফলত এতিয়া জনজীৱনত ব্যাপক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। ইটাভাটাৰ প্ৰদূষণৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মাজত। এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াপুৰৰ ৰৌমাৰী প্ৰাথমিক বিদ্যালয়ত, আৰু এই বিদ্যালয়খনৰ গাতে লাগি আছে এটা ইটাভাটা। এই মুহূৰ্তত মোৰ সহযোগী কেমেৰা পাৰ্চনে দেখুৱাব যে ইয়াৰ পৰা মাত্ৰ 200 মিটাৰ দূৰত্বত এটা ইটাভাটা আছে, আৰু যিটো ইটাভাটাৰ ক'লা ধোঁৱাই সমগ্ৰ অঞ্চল সততে ছানি ধৰে, আৰু ইটাভাটাৰ পৰা সৃষ্টি হোৱা এই প্ৰদূষণৰ ফলত এতিয়া ভোগ কৰিবলগা হৈছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। বিভিন্ন ধৰণৰ চৰ্ম ৰোগৰ লগতে শ্বাস প্ৰশ্বাসজনিত ৰোগত ভুগিবলগা হৈছে এতিয়া কণ কণ ছাত্ৰ ছাত্ৰীসকল। এই মুহূৰ্তত মই উপস্থিত আছোঁ ৰৌমাৰী প্ৰাথমিক বিদ্যালয়ত, আৰু এই বিদ্যালয়খনৰ যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আচলতে চৰ্ম ৰোগত ভুগিবলগা হৈছে, শ্বাস প্ৰশ্বাসজনিত ৰোগত ভুগিবলগা হৈছে। কেৱল ছাত্ৰ ছাত্ৰী নহয়, শিক্ষক শিক্ষয়িত্ৰীসকলো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগা হৈছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ, চাওক, এনেধৰণে বিভিন্ন ঠাইত, দেহৰ বিভিন্ন ঠাইত আচলতে খজুৱতি হয়, আৰু এনেধৰণৰ ছালৰ বেমাৰত তেওঁলোকে ভুগিবলগা হৈছে। কাৰোবাৰ যদি ভৰিত খজুৱতি হয়, কাৰোবাৰ হাতত, এনেধৰণে দেহৰ বিভিন্ন অংশত এই ধৰণৰ লক্ষণ দেখিবলৈ পোৱা গৈছে, আৰু এই লক্ষণবিলাক সংঘটিত হৈছে আচলতে ইটাভাটাৰ প্ৰদূষণৰ ফলত। কণমানি এইগৰাকী ছাত্ৰী যদি চায় তেতিয়াহ'লে দেখিব যে মুখমণ্ডলত এয়া খজুৱতিৰ চিন। এনেধৰণে দেহৰ বিভিন্ন অংশত, মুখৰ পৰা হাত ভৰি সকলো অংশতে আচলতে এই ধৰণৰ আচলতে লক্ষণ দেখিবলৈ পোৱা গৈছে, আৰু এয়া যে ইটাভাটাৰ প্ৰদূষণৰ এক কুপ্ৰভাৱ সেয়া ইতিমধ্যেই আচলতে পোহৰলৈ আহিছে। এই মুহূৰ্তত মই বিদ্যালয়খনৰ এগৰাকী শিক্ষয়িত্ৰীৰ কাষলৈ আহিছোঁ। ছাত্ৰ ছাত্ৰীসকলৰ প্ৰায়বিলাকৰে দেখিছোঁ এনেধৰণৰ চৰ্ম ৰোগত ভুগিছে। কি কাৰণত বা কি ধৰণে এই সংঘটিত হ'ব পাৰে? প্ৰধান কাৰণটো আমি ইটাভাটাটো বুলিয়েই কওঁ, কাৰণ ইয়াৰ পৰাই হয় তেওঁলোকৰ, মানে চব ঘৰে ঘৰে এওঁলোকৰ, এতিয়া আমাৰ স্কুললৈ অহা ল'ৰা ছোৱালীখিনিয়ে দেখিছোঁ, তেওঁলোকৰ ঘৰতো আপুনি ডাঙৰবিলাকৰো দেখিব একেখিনিয়ে প্ৰব্লেম হৈ আছে মানে। গতিকে আমি ইটাভাটাটোৰ কাৰণেই হৈছে বুলি ভাবোঁ। কিমান দূৰত আছে ভাটাটো? ভাটাটো 200 মিটাৰতকৈও কম হ'ব নেকি আমাৰ বিদ্যালয়ৰ পৰা। আমি বহুত দিন আগৰ পৰাই এইটো আমি মানে আপত্তি কৰি আছোঁ, কিন্তু কোনো ফল নধৰে। আৰু বিশেষকৈ আমাৰো কেতিয়াবা কি হয়, ঠাণ্ডা দিনত যেতিয়া ইটাভাটাৰ কাম চলি থাকে তেতিয়া আপোনাৰ এনেকুৱা বেয়া গোন্ধ এটা আহে নহয়, সেই গোন্ধটো আমিয়ে সহ্য কৰিব নোৱাৰোঁ। গতিকে ল'ৰা ছোৱালীটো বুজি নাপায়, গতিকে সিহঁতে তেনেকৈয়ে চলি থাকে, বা তেনেকৈ আৰু বেছিখিনি ল'ৰা ছোৱালীৰে ঘৰ একদম ইটাভাটাৰ ওচৰতে ঘৰ, গতিকে তেওঁলোকে তাত থাকিবলৈ বাধ্য হয়। বহু ছাত্ৰ ছাত্ৰী অনুপস্থিত থকা দেখা যায়, ইয়াৰ কাৰণো এইটোৱে নেকি? অনুপস্থিত থাকে মানে, ধৰক এই যে দেখিছে আপোনালোকে স্কিনৰ প্ৰব্লেমটো, সেইটো বেছি হয় যেতিয়া যায়, ধৰক তেজ চেজ ওলাই থাকে, ৰস ওলাই থাকে তাৰ পৰা, তেতিয়া আমি মানে সেই বেছি হোৱা ল'ৰা ছোৱালীকেইটাক আমি বাধ্য হৈ আহিবৰ কাৰণে মানা কৰোঁ, কাৰণ তেওঁলোকৰ পৰা এইটো বিয়পি যায়। সেইজনৰ পৰা ধৰক ল'ৰা ছোৱালী ন বুজি নাপায়, ইজনে সিজনৰ লগত খেলা ধূলা কৰোঁতে ধৰা ধৰি কৰে বা এনেকৈ বিয়পি যায় যে, সেইকাৰণে আমি কওঁ যে তুমি নাহিবাচোন কেইদিনমান, তোমাৰ ভাল হ'লে আহিবা। বেয়া লাগে কিন্তু উপায় নাই, আমি তেওঁলোকক বঞ্চিত কৰিবলগীয়া হয় ধৰক শিক্ষাৰ পৰা। বিদ্যালয়ৰ প্ৰায় সমূহ ছাত্ৰ ছাত্ৰী, সকলো ছাত্ৰ ছাত্ৰী একেধৰণৰ? হয় হয়, একেধৰণৰে হয়। এই গোটেই অঞ্চলটোত আপুনি বেছি গোটেই ডাঙৰ মানুহখিনিৰো হৈ গৈছে মানে, আৰু বিশেষকৈ গছ গছনিতো এইটো প্ৰভাৱ পৰিছে, সাংঘাতিককৈ প্ৰভাৱ পৰিছে। গছ গছনিত ধৰক ফল মূলো বোলে কম লাগে, আমাৰ ওচৰ চুবুৰীয়াই কয়, খেতি বাতিত একদম বেয়াকৈ প্ৰভাৱ পৰি আছে ইটাভাটাকেইটাৰ পৰা, আৰু দিনে দিনে দেখিছোঁ দেখোন বাঢ়িহে গৈ আছে, কমা নাই মানে। আগতে আমি, মই এখন স্কুলত জইন কৰোঁতে কম আছিলে, এটা দুটা আছিলে, এতিয়া দেখোন বাঢ়ি গৈ আছে এই ছাইডে। নিশ্চয়কৈ, আচলতে কেৱল ছাত্ৰ ছাত্ৰীসকলেই নহয়, শিক্ষক শিক্ষয়িত্ৰীসকলেই নহয়, অঞ্চলটোৰ প্ৰায়বোৰ লোকেই আচলতে একেধৰণৰ সমস্যাত এতিয়া ভোগ কৰিছে, একেই প্ৰভাৱ পৰিছে গছ গছনিৰ প্ৰতি। আৰু এই মুহূৰ্তত পুনৰ দেখুৱাইছোঁ যে এইসকল ছাত্ৰ ছাত্ৰী চৰ্ম ৰোগত ভুগি তেওঁলোকে বিদ্যালয় প্ৰায়ে ক্ষতি কৰিবলগা এটা অৱস্থা আহি পৰিছে, আৰু কেৱল ছাত্ৰ ছাত্ৰী নহয়, শিক্ষক শিক্ষয়িত্ৰীসকলো সমানেই আচলতে এই অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে, যাৰ ফলত এতিয়া এই বিদ্যালয়খনৰ প্ৰায়বোৰ ছাত্ৰ ছাত্ৰীকেই ঘৰত থাকিবলৈ শিক্ষক শিক্ষয়িত্ৰীয়ে আচলতে পৰামৰ্শ দিব লগা হৈছে। কাৰণ তেওঁলোকে যি ৰোগত ভুগিছে সেয়া অন্যলৈ যাতে প্ৰসাৰিত নহয়, তাৰ বাবে যিসকল ছাত্ৰ ছাত্ৰী ৰোগত ভুগিছে তেওঁলোকক ঘৰত থাকিবলৈ পৰামৰ্শ দিছে।